অসম তথা উত্তৰ পূৰ্বাঞ্চলত ৰিমলৰ প্ৰভাৱ সাগৰীয় ঘূৰ্ণী ৰিমলৰ ফলত গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ বুকুত যাত্ৰী কঢ়িওৱা ফেৰী তথা জাহাজ চলাচল বন্ধ কৰি দিয়া হৈছে মঙলবাৰলৈ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত বন্ধ থাকিব জল পৰিবহণ সেৱা বংগোপসাগৰত উৎপত্তি হোৱা ঘূৰ্ণীবতাহৰ ফলত এই বিশেষ নিৰ্দেশনা জাৰি কৰিছে কামৰূপ জিলা প্ৰশাসনে এই মুহূৰ্তৰ আন এক খবৰ জনাব বিচাৰিছো নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পত অঘটন সংঘটিত হৈছে বৰষুণৰ ফলত বান্ধৰ ৰাইট বেংকত ভূমিস্খলন 200 মিটাৰ উচ্চতাৰ পৰা শিল খহি গুৰুতৰভাৱে আহত হৈছে শ্ৰমিক চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু হয় শ্ৰমিকজনৰ নিহত শ্ৰমিকজন গোকামুখ মিংমাং মদনপুৰৰ পুতুল গগৈ পুনৰবাৰ জনাইছো নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ স্থলীৰ পৰা আহিছে এই খবৰ অঘটন সংঘটিত হ'ল তাত বৰষুণৰ ফলত বান্ধৰ ৰাইট বেংকত ভূমিস্খলন সংঘটিত হৈছে 200 মিটাৰ উচ্চতাৰ পৰা শিল খহি গুৰুতৰভাৱে আহত হৈছে শ্ৰমিক চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু হয় শ্ৰমিকজনৰ নিহত শ্ৰমিকজন গোগামুখ মিংমাং মদনপুৰৰ পুতুল গগৈ আমাৰ সাংবাদিক মন বিকাশ আছে ফোন লাইনত মন বিকাশ অধিক তথ্য বিচাৰিছো উল্লেখ কৰিব যে এইবাৰ পুনৰ বাৰিষা আৰম্ভণি ঘটিছিলে আৰু বাৰিষা আৰম্ভণি যোৱা বৰষুণতে ইতিমধ্যে নামনি সোণশিৰি যি জলবিদ্যুৎ প্ৰকল্পত আজি আচলতে বিয়লি ভাগত এটা অঘটন ঘটিছে আৰু বৰষুণৰ যি আচলতে ফলত যি মূল বান্ধ আছে বান্ধৰ সোঁফালৰ আচলতে এটা ভূমিস্খলনৰ ঘটনা ঘটিছিল আৰু প্ৰায় 200 মিটাৰ উচ্চতাৰ পৰা তাতে আচলতে শিল বালি বা খহি আহি প্ৰকল্পটোৰ এগৰাকী শ্ৰমিক গুৰুতৰভাৱে আহত হৈছিল আৰু শ্ৰমিকগৰাকী হৈছে যিহেতু গোগামুখ মিংমাঙৰ মদনপুৰৰ পুতুল গগৈ আৰু পুতুল গগৈক যিহেতু অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড়লৈ প্ৰেৰণ কৰিছিল আৰু উন্নত চিকিৎসাৰ বাবে কিন্তু অতি সংকটজনকভাৱে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা অৱস্থাত সেই আচলতে পথতে তেখেতৰ মৃত্যু ঘটে আৰু যিহেতু এই ঘটনাই পুতুল গগৈৰ মৃত্যু আজি ঘটনাই কেৱল নহয় ইতিপূৰ্বেও যিহেতু নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পত বিভিন্ন সময়ত শ্ৰমিকৰ অঘটন ঘটি আহিছে আৰু বহু শ্ৰমিকে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে কিন্তু তাৰ পিছতো কিন্তু তেওঁলোকে যিধৰণৰ সুৰক্ষা ব্যৱস্থা ল'ব লাগে তেনেকুৱা ধৰণৰ সুৰক্ষা ব্যৱস্থা তেওঁলোকে লোৱা পৰিলক্ষিত নহয় সমান্তৰালভাৱে এতিয়াও আচলতে জলবিদ্যুৎ প্ৰকল্পটিৰ প্ৰতি যি ভাবুকি সেই ভাবুকি কিন্তু ৰাইজে প্ৰতি বছৰে কিন্তু প্ৰকৃতিয়ে তাৰ বিৰুদ্ধাচৰণ কৰি আহিছে কিন্তু তাৰ পিছতো কিন্তু সেই প্ৰকল্পটোক লৈ আচলতে এতিয়াও তেওঁলোকে NHPCয়ে দম্ভালি মাৰি আছে তেওঁ বৰ্তমানে তেওঁলোকে চলিত বৰ্ষতে তেওঁলোকে ছেপ্টেম্বৰ মাহৰ পৰা বিদ্যুৎ উৎপাদনৰ কাম কাৰ্যক্ষম কৰিম বুলি তেওঁলোকে ইতিমধ্যে সাজু হৈছে প্ৰাঞ্জল ধন্যবাদ মন বিকাশ ইতিমধ্যে আমি জনাইছো যে অসম তথা উত্তৰ পূৰ্বাঞ্চলতো ৰিমলৰ প্ৰভাৱ পৰিছে সাগৰীয় ঘূৰ্ণী ৰিমলৰ ফলত গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ বুকুত যাত্ৰী কঢ়িওৱা ফেৰী তথা জাহাজ চলাচল বন্ধ কৰি দিয়া হৈছে মঙলবাৰলৈ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত বন্ধ থাকিব জল পৰিবহণ সেৱা বংগোপসাগৰত উৎপত্তি হোৱা ঘূৰ্ণীবতাহৰ ফলত এই বিশেষ নিৰ্দেশনা জাৰি কৰিছে কামৰূপ জিলা প্ৰশাসনে অৱশ্যে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং নিৰ্মাণ কাৰ্যত ব্যৱহৃত সামগ্ৰী আৰু শ্ৰমিক কঢ়িওৱা নাৱৰ ক্ষেত্ৰত নাথাকিব এই নিৰ্দেশনা বৰ্তমান বংগোপসাগৰত প্ৰবল বতাহ আৰু ধুমুহাৰ বৃষ্টিপাতৰ ফলত আমাৰ বৰ্তমান ভয়াৱহ এটা পৰিস্থিতি সৃষ্টি হৈছে গতিকে যোৱাকালি কামৰূপ জিলা উপায়ুক্ত মহোদয়ে 27 আৰু 28 তাৰিখে আমাৰ ফেৰীখন বন্ধ কৰাৰ লগতে যাতে জীৱন মানুহৰ জীৱন যাত্ৰীসকলৰ জীৱন সুৰক্ষিত হৈ তাৰ প্ৰতি ফেৰীখন বন্ধ কৰাৰ লগতে আমাৰ জাহাজ ফেৰীসমূহ যে নিয়াৰিকৈ যাতে আমি ৰাখিব পাৰোঁ তাৰ ব্যৱস্থা কৰি ৰাখিবলৈ আমাক খালি নিৰ্দেশ দিছে বংগোপসাগৰৰ তাণ্ডৱ সৃষ্টিকাৰী সেই ৰমেলী ঘূৰ্ণীবতাহ ইতিমধ্যে অসম আহি পাইছেহি অসম চুইছে ৰমেলী ঘূৰ্ণীবতাহে আৰু মই বৰ্তমান উপস্থিত আছোঁ উত্তৰ গুৱাহাটী ব্ৰহ্মপুত্ৰৰ পাৰত আৰু ব্ৰহ্মপুত্ৰতো এনেদৰে ৰমেলী ঘূৰ্ণীবতাহৰ প্ৰভাৱ পৰিছে আৰু মই এই মুহূৰ্তত পোনে পোনে দেখুৱাম এয়া ব্ৰহ্মপুত্ৰত বৃহৎ বৃহৎ লহৰ উঠিছে মোৰ সতীৰ্থই দেখুৱাইছে এনেদৰে ঘূৰ্ণীবতাহৰ প্ৰভাৱত এনেদৰে ব্ৰহ্মপুত্ৰত বৃহৎ বৃহৎ লহৰ উঠিছে আৰু ব্ৰহ্মপুত্ৰ দুয়োটি পাৰ এতিয়া এই ঘূৰ্ণীবতাহে কোবাইছে আৰু ইতিমধ্যে যি পাৰ্শ্ৱৱৰ্তী অঞ্চলসমূহত যি ধুমুহাৰ কিছু কিছু প্ৰভাৱ দেখা গৈছে আৰু পৰৱৰ্তী সময়ত কি হয় সেয়া লক্ষণীয় হ'ব কিন্তু এই যে ৰমেলীৰ প্ৰভাৱ 5 দিন ধৰি চলাৰ সম্ভাৱনা আছে প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে বুলি কোৱা হৈছে আৰু এনেদৰে আজি যিহেতু ৰমেলীৰ বাবে আগতীয়া সাৱধানতা অৱলম্বন কৰিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে যিহেতু বৃহৎ ঢৌ উঠিব যিকোনো মুহূৰ্তত বিপদ ঘটিব পাৰে গতিকে ফেৰী সেৱা পুৱাৰে পৰা বন্ধ কৰি দিয়া হৈছে আৰু অহাকালি দিনটোতো বন্ধ থাকিব বুলি কোৱা হৈছে আৰু এই মুহূৰ্তত মই দেখুৱাই আছোঁ এনেদৰে বৃহৎ বৃহৎ ঢৌ উঠিছে ব্ৰহ্মপুত্ৰত ঢৌৱে কোবাইছে ব্ৰহ্মপুত্ৰত দুই টিপাৰ মোৰ সতীৰ্থই এনেদৰে দেখুৱাইছে আৰু
বতাহৰ লগে লগে কিনকিনীয়া বৰষুণ ইতিমধ্যে চলি আছে। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল। কারেক্ট। পতিত হৈ নিহত হোৱাৰ বিষয়টোৱে সমগ্র বিশ্বজুৰি এক প্রকার চৰ্চা লাভ কৰিছিলে। যথেষ্ট বিভিন্ন দেশে উদ্বিগ্নতা ব্যক্ত কৰিছিলে। শোক সন্তপ্ত ইৰাণক সমবেদনা জ্ঞাপন কৰিছিলে। কিন্তু কি হৈছিল সেই হেলিকপ্টাৰখনত? হেলিকপ্টাৰখন উৰি আহিছিলে আজাৰবাইজান সীমান্তৰ পৰা, ইৰাণৰ সেই সীমান্তৰ পৰা উৰি আহি যি স্থান পাইছিলে তাত হঠাৎ বতৰ বেয়া হোৱা বুলি সেইদিনাই প্ৰকাশ কৰা হৈছিল। তাত খুব ধূলিকলি এটা পৰিৱেশ আছিলে, ফগ আছিলে, অৰ্থাৎ তাত এটা তাত কুঁৱলীৰ পৰিৱেশ এটা আছিলে। আৰু আমি জানো যে কুঁৱলীৰ পৰিপ্ৰেক্ষিতত কেতিয়াবা কিছু হেলিকপ্টাৰ বা বিমানৰ উৰণ অৱতৰণৰ ক্ষেত্ৰত এই ধৰণৰ এটা ঘটনা ঘটিব পাৰে। কিন্তু যিখন হেলিকপ্টাৰত উঠি ৰাষ্ট্ৰপতিগৰাকীয়ে যাত্ৰা কৰিছে সেই হেলিকপ্টাৰখনত দুৰ্ঘটনাৰ পূৰ্বে কোনো তাৰ পৰা ছিগনেল অহা নাছিল বা কি হৈছিল, এইবোৰ ঘটনাত তন্ন তন্নকৈ পৰীক্ষাবোৰ আৰম্ভ কৰিছে ইৰাণে। কিন্তু প্ৰিলিমিনাৰী যিটো ৰিপৰ্ট বা প্ৰাৰম্ভিক যি তথ্য ইৰাণে প্ৰকাশ কৰিছে, অৱশ্যে তাত কোনো ধৰণৰ ষড়যন্ত্ৰ নাই বুলি এক প্ৰকাৰ, আৰু ষড়যন্ত্ৰৰ কথা নচ্ছাত কৰিছে, কোনো ধৰণৰ ষড়যন্ত্ৰ হোৱা নাই বুলি এক প্ৰকাৰ মন্তব্য কৰিছে ইৰাণে। কিন্তু এয়াই শেষ প্ৰতিবেদন নে ইৰাণে আৰু তাত বিশেষ কিছু কথা বিচাৰি উলিয়াবলৈ চেষ্টা কৰিব? হয় তদন্ত চলিব, তদন্ত বহু দূৰলৈকে আগবঢ়াই নিব, কিন্তু এই মুহূৰ্তত বিশেষ কেইটামান পইণ্ট আপোনালোকৰ বাবে লৈ আহিছোঁ। সেই হেলিকপ্টাৰ দুৰ্ঘটনাৰ প্ৰতিবেদনত কি কি পাইছে ইৰাণে, ইৰাণে হেলিকপ্টাৰ দুৰ্ঘটনাৰ যি তদন্ত প্ৰক্ৰিয়া সেয়া আৰু আগবঢ়াই নিব, কিন্তু যি প্ৰাৰম্ভিক তথ্য তাত ইৰাণৰ এই বিশেষজ্ঞ দলটোৱে পাইছে আৰু এইখিনি কথা আচলতে দ্য জেনেৰেল ষ্টাফ অফ ইৰাণিয়ান আৰ্মড ফৰ্চেছে প্ৰকাশ কৰা যি প্ৰতিবেদন তাত কোৱা হৈছে যে তেওঁলোকে যিহেতু সেই ক্ৰেছ চাই দুৰ্ঘটনাস্থলীত তেওঁলোক উপস্থিত হৈছিলে, বিশেষজ্ঞৰ দল উপস্থিত হৈছিলে আৰু তাত তেওঁলোকে বিভিন্ন খুঁটি নাতি দিশ তেওঁলোকে চাইছিলে, তাত অৱশ্যে তেওঁলোকে কোনো ধৰণৰ বুলেট মাৰ্ক বা তাত যে হেলিকপ্টাৰখন কোনোবাই শ্বট ডাউন কৰিছিলে, কোনোবাই গুলি ব্যৱহাৰ কৰিছিলে বা কোনোবাই আচলতে সেই হেলিকপ্টাৰখনক গ্ৰাউণ্ডৰ পৰা মাটিৰ পৰা কোনোবাই টাৰ্গেট কৰি লৈছিলে বিশেষ অস্ত্ৰৰে, তেনেকুৱা কোনো ধৰণৰ চাইন তেওঁলোকে সেই ৰেকেজ চাইট বা যি দুৰ্ঘটনাস্থলী তাত য'ত ভগ্নাৱশেষ সিঁচৰতি হৈ পৰিছিলে সেই স্থানত তেনেকুৱা কোনো চিন তেওঁলোকে পোৱা নাই, তেনেকুৱা কোনো ইংগিত তেওঁলোকে পোৱা নাই বুলি কৈছে। অৰ্থাৎ প্ৰথম কথা এটা নচ্ছাত ইৰাণে কৰিছে যে তেনেকুৱা ধৰণৰ কোনো দুৰ্ঘটনা ঘটা নাছিল। তেনেহ'লে হৈছিল কি ইৰাণত? কিন্তু মন কৰিব আচলতে হেলিকপ্টাৰ দুৰ্ঘটনা বা এই বিমান ট্ৰেজেডি, বিমান বা হেলিকপ্টাৰ দুৰ্ঘটনাৰ কিন্তু যি এটা ইতিহাস সেয়া কিন্তু একেবাৰে খুব এটা ভাল নহয়। বহুকেইটা তেনেকুৱা হেলিকপ্টাৰ দুৰ্ঘটনা ঘটিছে, তাৰ মাজতে এই দুৰ্ঘটনাটো ঘটি ইব্ৰাহিম ৰাইছিৰ মৃত্যুৰ পিছতেই দুটা চাঞ্চল্যকৰ কথা প্ৰকাশ কৰা হৈছিলে। এটা আছিলে যে টাৰ্কি তুৰস্কই এই গোটেই যিটো এটা তদন্ত ৰেস্কিউ অপাৰেশ্যন যিটো চলাইছিলে বা তাত যিটো তেওঁলোকে কৈছিলে, তুৰস্কৰ পৰিবহণ মন্ত্ৰীগৰাকীয়ে কৈছিলে যে হেলিকপ্টাৰখনৰ পৰা কোনো ছিগনেল অহা নাছিলে। এতিয়া তুৰস্ক এইখিনি কথা অৱশ্যে গভীৰতালৈ গৈ তেওঁলোকে সম্পূৰ্ণৰূপে খোলাখুলিকৈ কৈ দিয়া নাছিল যে ছিগনেল কিয় অহা নাছিলে, ছিগনেল দিয়া হোৱা নাছিল নে ছিগনেলৰ ব্যৱস্থাটোৱে তাত নাছিল, কোনো ধৰণৰ ছিগনেল ছিষ্টেম অন হোৱা নাছিল বুলি তুৰস্কই কোৱাৰ লগালগ কিন্তু সন্দেহ বহুতৰে ভাবিছিল, বাঢ়িছিল বা বহুতৰে যি এটা সন্দেহ সেয়া ঘনীভূত হৈছিল। কিন্তু তাৰ পিছতে অৱশ্যে লগতে ইৰাণৰে এগৰাকী প্ৰাক্তন মন্ত্ৰীয়ে আন এটা অভিযোগ এটা উত্থাপন কৰিছিল আৰু সেই অভিযুক্ত কৰিছিলে US-ক, আমেৰিকাক, যে ইৰাণৰ এই হেলিকপ্টাৰ দুৰ্ঘটনাটোৰ বাবে জগৰীয়া আমেৰিকা। আমেৰিকা কিয় জগৰীয়া সেইখিনি কথাও তেওঁ খোলাখুলিকৈ কৈছিলে যে ইৰাণৰ যিটো এই গোটেই আচলতে বৰ্তমান ইৰাণৰ ওপৰত বহুখিনি প্ৰতিবন্ধকতা, পশ্চিমীয়া দেশ আমেৰিকাৰ বহু প্ৰতিবন্ধকতা আৰু ইয়াৰ ফলত এই হেলিকপ্টাৰৰ যিবোৰ মেইনটেনেঞ্চৰ বাবে যিবোৰ যন্ত্ৰপাতিৰ প্ৰয়োজন সেইবোৰ যন্ত্ৰপাতি ইৰাণৰ হাতত নাছিলে। অৰ্থাৎ ৰাষ্ট্ৰপতিগৰাকী বিৰাট আওপৰি এখন হেলিকপ্টাৰত উঠি যাত্ৰা কৰি আছিল নেকি, সেয়াও হ'ব পাৰে। কিন্তু যি তুৰস্কই যিখিনি কথা কৈছিলে যে ছিগনেল ছিষ্টেম অন কৰা নাছিলে বা ছিগনেল ছিষ্টেম আছিল নে হেলিকপ্টাৰখনত নাছিলে, হয়তো এয়া বহু পুৰণি হেলিকপ্টাৰ যি বেল হেলিকপ্টাৰখন ব্যৱহাৰ, বেল 212 হেলিকপ্টাৰখন ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীয়ে উঠি যাত্ৰা কৰিছিলে। ইৰাণত চৰকাৰী যিবোৰ যাত্ৰা, চৰকাৰী বিষয়াসকলে, চৰকাৰী মন্ত্ৰী বিধায়কসকলে যিবোৰ যাত্ৰা কৰে হেলিকপ্টাৰত উঠি, এই বেল 212 হেলিকপ্টাৰ সাধাৰণতে ব্যৱহাৰ কৰে। এই হেলিকপ্টাৰখনত সেইবোৰ ছিগনেল ছিষ্টেম আছিল নে নাই, অত্যাধুনিক হেলিকপ্টাৰ নহয়, কিছু 45 বছৰীয়া পুৰণা হেলিকপ্টাৰত উঠি যাত্ৰা কৰি আছিলে, আৰু এই বিষয়টোক লৈ কিন্তু প্ৰশ্ন কিছু ৰৈ গৈছিলে। আৰু তাৰ মাজতে ইৰাণৰ এই যি প্ৰতিবেদন, এই প্ৰতিবেদনে অৱশ্যে এই দিশটো পোহৰলৈ আনিছে
যে হেলিকপ্টারখন নির্ধারিত স্থানেরে গতি করে আছিল বা নির্ধারিত যেটু এটা পথ থাকে সেই পথেরে আগবাড়ি আছিল, ডেভিয়েশন হওয়া নাছিল বা হেলিকপ্টারখনে এফালৰ পৰা আন এঠাইলৈ আঁতৰি যোৱা নাছিলে, নিৰ্দিষ্ট সেই পথেৰে হেলিকপ্টাৰখন গৈ আছিলে। লগতে দ্বিতীয়তে যিখিনি কথা যে তাত কোনো ধৰণৰ ইঞ্জুৰি নাছিলে, অৰ্থাৎ হেলিকপ্টাৰখনক ভূপতিত কৰিবৰ বাবে কোনো ধৰণৰ তেনেকুৱা বিশেষ তাত আক্ৰমণ হোৱা নাছিলে, সেইখিনি কথাও নচ্ছাদ কৰিছে। হেলিকপ্টাৰখন যি মাত্ৰকে মাটিত পৰিছিল ভূপতিত হৈছিলে, তাৰপিছতে এটা অগ্নিপিণ্ড আৰু 15 ঘণ্টামানৰ পিছত হেলিকপ্টাৰখন উদ্ধাৰ কৰা হৈছিলে। তাত কোনো জীৱন্তে 9 গৰাকী লোকৰ মৃত্যু ঘটিছিল, কোনো জীৱন্তে উদ্ধাৰ হোৱা নাছিল। স্বাগতম, আপুনি চাই আছে সুপাৰ প্ৰাইম। মঙলদৈ অসামৰিক চিকিৎসালয়ৰ গাণনিক ভৱেন ডেকাক আটক, দৰঙৰ আয়ুক্তৰ এজাহাৰৰ ভিত্তিতে আটক কৰা হৈছে গাণনিকক। এন এইচ এমৰ বিভিন্ন আঁচনিৰ বিত্তীয় গাফিলতিৰ অভিযোগত মুখ্যমন্ত্ৰীক দাখিল কৰা হৈছিল সেই অভিযোগ। অভিযোগৰ ভিত্তিতে দৰঙৰ উপায়ুক্তৰ তাৎক্ষণিক পদক্ষেপত মঙলদৈ থানাই আটক কৰিছে গাণনিক ডেকাক। সম্প্ৰতি মঙলদৈ থানাত সোধপোছ কৰিছে গাণনিক ভৱেন ডেকাক, সোধপোছৰ অন্তত গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে। মঙলদৈ অসামৰিক চিকিৎসালয়ৰ গাণনিক ভৱেন ডেকাক আটক কৰা খবৰ জনাইছোঁ আমি। দৰঙৰ আয়ুক্তৰ এজাহাৰৰ ভিত্তিতে আটক কৰা হৈছে গাণনিকগৰাকীক। এন এইচ এমৰ বিভিন্ন আঁচনিৰ বিত্তীয় গাফিলতিৰ অভিযোগ উত্থাপন কৰা হৈছিল আৰু সেই অভিযোগ মুখ্যমন্ত্ৰীক দিয়া হৈছিল। অভিযোগৰ ভিত্তিতে দৰঙৰ উপায়ুক্তৰ তাৎক্ষণিক পদক্ষেপত মঙলদৈ থানাই আটক কৰিছে গাণনিক ডেকাক। বৰ্তমান আটক কৰি সোধপোছ চলাই থকা হৈছে আৰু সোধপোছৰ অন্তত হয়তো গ্ৰেপ্তাৰ হ'ব পাৰে এইগৰাকী ভৱেন ডেকা। এওঁ গাণনিক হয় আৰু এওঁৰ কাৰ্যকালত কিছু অনিয়ম সংঘটিত হৈছে যাৰ বাবে এওঁক সোধপোছ কৰা হৈছে, মুখ্যমন্ত্ৰীলৈকে অভিযোগ গৈছে। আমাৰ সতীৰ্থ সাংবাদিক নৱজ্যোতি মহন্ত আছে ফোনলাইনত। নৱজ্যোতি, সংযোগ বিচ্ছিন্ন হৈ গৈছে, তেওঁ আমি পুনৰ যোগাযোগ কৰিম পৰৱৰ্তী সময়ছোৱাত। মঙলদৈ অসামৰিক চিকিৎসালয়ৰ গাণনিক ভৱেন ডেকাক আটক কৰা হৈছে, দৰঙৰ আয়ুক্তৰ এজাহাৰৰ ভিত্তিতে আটক কৰা হৈছে গাণনিকগৰাকীক। হাইলাকান্দিৰ এনকাউণ্টাৰক লৈ দণ্ডাধীশ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্স মাধ্যমযোগে তদন্তৰ নিৰ্দেশ দিছে। পুৱা হাইলাকান্দিত আৰক্ষীৰ গুলীত নিহত হৈছিল দুৰ্ধৰ্ষ ডকাইত আফজল হুছেইন বৰভূঞা। কালিবাৰী ৰোডত সংঘটিত হৈছিল কাছাৰ আৰক্ষীৰ গুলীচালনা। শিলচৰৰ পৰা ডকাইতৰ দলক খেদি খেদি আহিছিল কাছাৰ আৰক্ষী। হাইলাকান্দিৰ সীমান্তত গাড়ীৰ ভিতৰতে আত্মৰক্ষাৰ বাবে ডকাইতলৈ লক্ষ্য কৰি গুলীচালনা কৰিছিল আৰক্ষীয়ে। আফজলৰ এটা সহযোগী ডকাইতকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এই ঘটনা কেন্দ্ৰ কৰি হাইলাকান্দিত চাঞ্চল্যৰ সৃষ্টি হয় আৰু দণ্ডাধীশ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ দিয়া হৈছে এই এনকাউণ্টাৰৰ ঘটনা। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্স মাধ্যমযোগে প্ৰতিক্ৰিয়াও প্ৰকাশ কৰিছে। এই ঘটনা সন্দৰ্ভত এতিয়া দণ্ডাধীশ পৰ্যায়ৰ তদন্ত হ'ব, কাৰণ মুখ্যমন্ত্ৰীয়ে এক্স মাধ্যমযোগে তদন্তৰ নিৰ্দেশ দিছে। এটা এনকাউণ্টাৰ আৰু সেই এনকাউণ্টাৰৰ পাছতেই মুখ্যমন্ত্ৰীৰ এনেধৰণে এক্স মাধ্যমযোগে পোষ্ট আৰু তাৰ পাছত এতিয়া দণ্ডাধীশ পৰ্যায়ৰ তদন্ত উল্লেখ কৰা হৈছে। পুৱা হাইলাকান্দিত আৰক্ষীৰ গুলীত নিহত হৈছিল দুৰ্ধৰ্ষ ডকাইত আফজল হুছেইন বৰভূঞা। কালিবাৰী ৰোডত সংঘটিত হৈছিল কাছাৰ আৰক্ষীৰ সেই গুলীচালনা। শিলচৰৰ পৰা ডকাইতৰ দলক খেদি খেদি আহিছিল কাছাৰ আৰক্ষীয়ে। হাইলাকান্দিৰ সীমান্তত গাড়ীৰ ভিতৰতে আত্মৰক্ষাৰ বাবে ডকাইতলৈ লক্ষ্য কৰি গুলীচালনা কৰিছিল আৰক্ষীয়ে। গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ প্ৰহৰী চিত্ত ডেকাক নিলম্বন মহাপৰিদৰ্শকৰ। জেলৰ সাধাৰণ ৱাৰ্ডেনকো শাস্তি বিহা হৈছে। নিউজ 18ৰ বাতৰিৰ পিছতে জেল কাণ্ডৰ তদন্ত ঘোষণা কৰা হৈছে। ধনৰ বিনিময়ত মোবাইল ব্যৱহাৰৰ কথা স্বীকাৰ কৰিছে কুখ্যাত ড্ৰাগছ মাফিয়াই। প্ৰাথমিক তদন্তত কাৰাগাৰৰ ভিতৰত সুৰা ড্ৰাগছ বিক্ৰীৰ তথ্য লাভ কৰা হৈছে। কনিষ্ঠ কৰ্মীক দুখ জাপি দিয়াৰ চেষ্টা চেণ্ট্ৰেল জেলৰ শীৰ্ষ মহলৰ। কাৰাগাৰৰ বন্ধ কোঠৰীত চলি অহা অৰাজকতাৰ ছবি সম্প্ৰচাৰ হৈছিল নিউজ 18 অসম নৰ্থ ইষ্টত। জেলৰ ভিতৰত হাই প্ৰফাইল অপৰাধীয়ে লাভ কৰে VIP আতিথ্য আৰু তাৰ পাছতেই মহাপৰিদৰ্শকে তদন্ত চলালে। তদন্তৰ অন্তত কাৰাগাৰৰ প্ৰহৰী চিত্তডেকাক নিলম্বন কৰা হৈছে। ইফালে সাধাৰণ ৱাৰ্ডেনকো শাস্তি বিহা হৈছে। আমাৰ সাংবাদিক দীপাংকৰ দাস আছে ফুলনাইনত। দীপাংকৰ, অৱশেষত মহাপৰিদৰ্শকে বিশেষ চকু দিছে, কিন্তু এতিয়াও বহু ৰৌবুৰালি জালত পৰিবলৈ বাকী।
চাওক প্ৰাঞ্জল, গোটেই বিষয়টো আমি যোৱা পাঁচটা দিন পূৰ্বে সম্প্ৰচাৰ কৰিছিলো আৰু একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টত আমি যি ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ কৰিছিলো তাত স্পষ্টভাৱে আমি দেখুৱাই দিছিলো যে কিদৰে কাৰাগাৰৰ বন্ধ কোঠৰীত থাকি দাগী অপৰাধীয়ে কিদৰে VIP আতিথ্য লাভ কৰিছিল, কিদৰে হাতত মোবাইল ফোন ৰাখি তেওঁলোকে নিজৰ অপৰাধ সাম্ৰাজ্যখন এক প্ৰকাৰ চলাই গৈছিল। কেৱল এয়াই নাছিল যে বন্ধ কোঠৰীৰ ভিতৰত কিদৰে ড্ৰাগছ, মদ, সুৰা, আনকি পাণ মচলা জাতীয় নিষিদ্ধ সামগ্ৰীৰ ভিতৰত এক প্ৰকাৰ বিক্ৰী হৈ থকাৰ তথ্য ফাদিল কৰিছিলো। কিন্তু গোটেই বিষয়টোৰ পিছত আজি যোৱা পাঁচটা দিন পিছত খানাপাৰাৰ মুখ্য যি মুখ্যালয় কাৰ্যালয় আছে কাৰাগাৰৰ, তাত থকা যিগৰাকী IGP যিগৰাকী পূবালী গোহাঁই, তেওঁ আজি দিনৰ ভাগত গৈ উপস্থিত হৈছিল আৰু গৈ তেওঁ তন্ন তন্নকৈ গোটেই পৰিৱেশ তেওঁ চোৱা চিতা কৰিছিল, সমগ্ৰ বিষয়টোক এক প্ৰকাৰ তদন্তৰ আওতালৈ আনিছে, বিভিন্ন শীৰ্ষৰ পৰা নিম্নবৰ্গৰ বিষয়ালৈকে তেওঁ এক প্ৰকাৰ জেৰাৰ সন্মুখীন কৰাইছিলে। কিন্তু আশ্চৰ্যকৰ বিষয় যে এগৰাকী কাৰাগাৰৰ প্ৰহৰীক সমগ্ৰ বিষয়টোক দোষ জাপি দিয়া হৈছে, অৰ্থাৎ এটা ৰহস্যজনক এটা গোন্ধ পোৱা গৈছে। কাৰণ শীৰ্ষ মহলাই যদি গম নোপোৱাকৈ এই ধৰণৰ কাৰবাৰ চলি আছিল তেতিয়াহ'লে নিশ্চয় শীৰ্ষ মহলাই সমগ্ৰ বিষয়টোত দায়ী হ'ব। কিন্তু গোটেই বিষয়টো যেন এগৰাকী সাধাৰণ তলৰ পৰ্যায়ৰ এগৰাকী প্ৰহৰীক গোটেই বিষয়টোত তেওঁক দোষী সাব্যস্ত কৰা হৈছে, কৰি তেওঁক নিলম্বন কৰা হৈছে, অৰ্থাৎ ছাছপেনশ্যন কৰোৱা হৈছে, এনেধৰণৰ এটা তথ্য প্ৰকাশ পাইছে। গতিকে গোটেই বিষয়টোত কিন্তু ক'ৰবাত যেন এটা এৰা ধেৰা প্ৰক্ৰিয়াৰ মাজেৰে যে গোটেই প্ৰক্ৰিয়াটো আগবাঢ়িছে সেয়া নিশ্চয় লক্ষণীয় হৈছে। আৰু গোটেই বিষয়টোত আমি পুনৰ ক'ম যে নিউজ 18 অসম নৰ্থ ইষ্ট আমি ফাদিল কৰিছিলো কিদৰে বন্ধ কোঠাৰীৰ ভিতৰত এক প্ৰকাৰ যিখন জেলৰ সাম্ৰাজ্য, সেই সাম্ৰাজ্যত কোন কোন নেতৃত্বত আছিলে, কোনে কিদৰে চেইন ছিষ্টেমত এক প্ৰকাৰ ভিতৰ ভাগত চিণ্ডিকেট চলাই আছিলে, গোটেই বিষয়টো ছবিখন স্পষ্ট হৈ পৰিছিল। কিন্তু খুবেই দুৰ্ভাগ্যজনক আজিৰ এই বাতৰি আমি দৰ্শকসকলক জনাইছো যে এগৰাকী সাধাৰণ তলৰ পৰ্যায়ৰ এগৰাকী নিম্ন প্ৰহৰীক সমগ্ৰ বিষয়টোত দোষী সাব্যস্ত কৰা হৈছে, তেওঁক শাস্তি বিহা হৈছে। গতিকে এটা সন্দেহৰ গোন্ধ কিন্তু এই মুহূৰ্তলৈকে নিশ্চয় এটা যে ক'ৰবাত ৰৈ গৈছে এক প্ৰকাৰ স্পষ্ট হৈছে। প্ৰাঞ্জল, ধন্যবাদ দীপাংকৰ দাস। এয়া আছিল আজিৰ চুপাৰ প্ৰাইম, নমস্কাৰ।